জেহাদি সম্পৰ্কৰে জড়িত মৰিগাঁৱৰ অন্য দুজনক সোধা-পোছাৰ বাবে আটক কৰিলে মৰিগাঁও আৰক্ষীয়ে। ইয়াৰে আহমেদ আলী বিগত 29 জুলাইৰ পৰা অন্তধান হৈ আছিল। মৰিগাঁও চহৰৰ মাজমজিয়াত থকা মিলনপুৰৰ নূৰ মছজিদৰ পলাতক ইমাম আহমেদ আলী আৰু ঘোড়াগাঁও ফলিহামাৰী পথাৰৰ জিয়াৰুল হক নামৰ দুজন ব্যক্তিক আটক কৰা হৈছে। দুয়োকে পলাই থকা অৱস্থাত ঘোড়াগাঁও বিশেষ স্থানৰ পৰা আৰক্ষীয়ে আটক কৰিছে। নূৰ মছজিদৰ ইমাম আহমেদ আলী ধৃত জেহাদি মুফতি মুস্তাফা আৰু পলাতক আবু তাল্লাহৰ সৈতে সম্পৰ্ক আছিল। আহমেদ আলীয়ে আবু তাল্লাহক মিলনপুৰৰ এটা ভাড়া ঘৰত থকাৰ সুবিধা কৰি দিছিল। মৰিগাঁৱৰ পৰা ৰাহুল ডেকাৰ প্ৰতিবেদন, নিউজ আছাম 8।